দহ বাৰ বছৰ চাকৰি কৰি ভুগিছে দুশ্চিন্তাত, এবাৰ নিযুক্তি লাভ কৰিও পদ হেৰুৱাৰ আশংকা। ন্যায়ালয়ত বিচাৰাধীন হৈ থকাৰ মাজতেই ৰাজ্যিক কেবিনেটৰ এটা ঘোষণাত হাহাকাৰ, হাজাৰ হাজাৰ টেট উত্তীৰ্ণ প্ৰাথমিক শিক্ষকৰ। যোৱা 26 জুন তাৰিখে নলবাৰী জিলাত অনুষ্ঠিত হোৱা অসমৰ কেবিনেট সভাৰ সিদ্ধান্ত সদৰি কৰি সংবাদ মাধ্যমৰ জৰিয়তে সন্মানীয় মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছিল যে 35,000 পদ নতুনকৈ সৃষ্টি কৰা হ'ব। সেই পদসমূহত সৰ্বশিক্ষাত কৰ্মৰত শিক্ষকসকলক আবেদনৰ সুযোগ দিয়া হ'ব আৰু যিসকলে সেই চাকৰিসমূহ লাভ কৰিব তেওঁলোকৰ নামত থকা সৰ্বশিক্ষাৰ পদসমূহ বিলুপ্ত কৰি দিয়া হ'ব। যিহেতু আমাৰ নিযুক্তি এবাৰ হৈছে, আমি এবাৰ আবেদন জনাইছোঁ, আমাৰ এবাৰ বিজ্ঞাপন প্ৰকাশ হৈছে, আমাৰ মেৰিট লিষ্ট প্ৰকাশ হৈছে, তাৰে পিছত আজি 12 বৰ্ষ কৰ্ম সম্পাদন কৰাৰ পিছত পুনৰ আকৌ বিজ্ঞাপন, পুনৰ আকৌ আবেদন, পুনৰ আকৌ মেৰিট লিষ্ট প্ৰকাশ। এইসকল টেট উত্তীৰ্ণ প্ৰাথমিক শিক্ষক, শিক্ষকসকলে আয়োজন কৰা এয়া চিন্তন বৈঠক। বৈঠকখন অনুষ্ঠিত হৈছে মহানগৰৰ অসম সাহিত্য সভাৰ কাৰ্যালয়ৰ সভাকক্ষত, য'ত অংশ লৈছে বিশিষ্ট শিক্ষাবিদ, সাংবাদিক তথা বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিসকলে। দীৰ্ঘদিনে চাকৰি কৰিও চাকৰি নিয়মীয়া নোহোৱাত শিক্ষকসকলে চেষ্টা কৰিছে জনমত গঠন কৰাৰ, উদ্দেশ্য চৰকাৰৰ সিদ্ধান্তক প্ৰত্যাহ্বান জনোৱাৰ। আমি উপায়হীন, অসমৰ প্ৰতিজন শিক্ষকৰ মনৰ কথা আমি ৰাইজৰ মাজলৈ লৈ যাব লাগে। আজি শিক্ষক ইয়াত আমাৰ চিন্তন বৈঠক অনুষ্ঠিত হৈছে। চিন্তন বৈঠকত ইতিমধ্যে অসমৰ বিভিন্ন সংবাদ ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিসকল আহিছে, বিভিন্ন ছাত্ৰ সংগঠনৰ ব্যক্তিসকল আহিছে, বিভিন্ন জ্যেষ্ঠ ব্যক্তিসকল আহিছে, অভিজ্ঞ ব্যক্তিসকল আহিছে। শিক্ষকসকলৰ মূল দাবী বেতন সুৰক্ষাসহ চাকৰি নিয়মীয়াকৰণ কৰক। এইসকল শিক্ষকক বিশেষ নিযুক্তি পদ্ধতিৰে নিয়মীয়াকৰণ কৰা হ'ব। কিন্তু নিয়মীয়াকৰণ কৰিবলৈ যাওঁতে চৰকাৰখনে নিয়মীয়াকৰণ শব্দটো কৈছে, কিন্তু নতুন নিযুক্তি। আমি কৈ আছোঁ যে নিয়মীয়াকৰণ আমাক কৰক, আমাক নিয়মীয়াকৰণ লাগে। সেই কিন্তু নিয়মীয়াকৰণ কৰিবলৈ যাওঁতে সেই নিৰ্দিষ্ট দিনটোৰ পৰা আমাক লাগে, যিদিনত আমি 2013 চনৰ 1 এপ্ৰিলৰ পৰা যেতিয়াৰ পৰা আমি স্কেল পে পাইছিলোঁ তেতিয়াৰ পৰা আমাক নিয়মীয়াকৰণ কৰক। মূল দাবীলৈ মুখ্যমন্ত্ৰীক পুনৰ দিব স্মাৰক পত্ৰ। দাবী নামানিলে ৰাজ্যৰ সৰ্বস্তৰৰ জনতা শিক্ষকৰ আন্দোলন প্ৰক্ৰিয়াত চামিল কৰোৱাৰ। আজি চিন্তন বৈঠকতো আমি সেই সিদ্ধান্তই লৈছোঁ। আমি অতি শীঘ্ৰে মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাম স্মাৰকপত্ৰ যোগে, আৰু যদি সেই আহ্বানক সঁহাৰি প্ৰদৰ্শন নকৰে তেনেহ'লে অনাগত দিনত শিক্ষক সমাজে সমাজৰ সৰ্বস্তৰৰ লোকক লগত লৈ এই আন্দোলন যাতে জনমুখী হয় তাৰ বাবে আমি শিক্ষক অভিৱৰ্তন বা গণ অভিৱৰ্তন আয়োজন কৰাৰ দিশত আমি অগ্ৰসৰ হ'ম। ভিডিঅ' জাৰ্নেলিষ্ট হৰিবৰৰ সহযোগত তেজস্বী ভাস্কৰ চুটিয়া ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।